ৰঙাপাৰাত অবৈধ সুৰাৰ বিৰুদ্ধে আৰক্ষীৰ তীব্র অভিযান। ৰঙাপাৰাত আৰক্ষীয়ে অবৈধ সুৰাৰ বিৰুদ্ধে চলাইছে তীব্র অভিযান। ৰঙাপাৰা আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া দিব্যজ্যোতি ভৰালীৰ নেতৃত্বত ৰঙাপাৰা ৰেলৱেৰ হস্পিটেলৰ সমীপত গঢ় লৈ উঠা দুটাকৈ সুৰাৰ ভাটিত অভিযান চলাই বৃহৎ পৰিমাণৰ চোলাই মদ জব্দ কৰে। অভিযানকাৰী দলটোৰ মতে ৰেলৱেৰ হস্পিটেলৰ সমীপত গঢ় লৈ উঠাৰ চোলাই মদৰ ঘাটিয়ে পৰিৱেশ নষ্ট কৰাৰ লগতে ধ্বংস কৰিছে নৱপ্ৰজন্ম। জামুগুৰি ঘাটৰ পৰা আনোৱাৰ আহমেদৰ ৰিপৰ্ট, মাই নিউজ এনএ।